পুরা কৰি আছে রাইজ সকলে তোমাৰ কেনে লাগিলে নমস্কাৰ মই কাকলি আপোনালোক সকলোকে মোৰ নতুন এটা ভিডিঅলৈ স্বাগতম জনাইছোঁ আজি ভিডিঅটো যে বহুত ধুনীয়া হ'ব বহুত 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 স্পেচিয়েল হয় গতিকে ভিডিঅটো স্কিপ নকৰাকৈ সেইকলৈকে চাই থাকক আজি ভিডিঅটো কিহৰ কাৰণে স্পেচিয়েল সেইটো জানিবৰ কাৰণে ভিডিঅটো একদম প্ৰথম পৰা চাব লাগিব গতিকে পলম নকৰি ভিডিঅটো আৰম্ভ কৰোঁ এতিয়া মই মানে যাব ওলাইছোঁ একদম যোৰহাট একদম ৰেডি হৈ গ'লোঁ বেগ চেগ ভৰালোঁ গাড়ীত এতিয়া ফটাফট যাম মোক মাতি পঠিয়াইছে যিমান পাৰে সিমান সোনকালে যাবলৈ এতিয়া একো নাই মই কৈ দিছোঁ মোৰ অকণমান দেৰি হ'ব কিন্তু কিহৰ কাৰণে যাম কি কৰিমগৈ ভিডিঅ' শ্বুটো হ'ব পাৰে ফটোশ্বুটো হ'ব পাৰে আৰু কিবাকিবি গান চানো হ'ব পাৰে কি হ'ব পাৰে মানে আপোনালোকে চাই থাকক মানে আজি ভিডিঅ'টো মানে তামাম হ'বলৈ গৈ আছে গতিকে চাই থাকক আৰু মই ভাবোঁ বহুত বেছি ভাল হওঁতে হওঁতে 8:30 হৈ গ'ল আমি এতিয়া 8:30 মানে জেগাত যাব লাগিব তাৰপিছতে আকৌ এটা বেলেগ এটা লোকেশ্যনত যাব লাগিব ঢেৰ কাম আছে মানে কেতিয়া পাওঁগৈ লাগিছে তাতে ট্ৰেফিক জাম মানে ক'বলৈ বাকী নাই একদম ৰুম এটা পাই গ'লো ইয়াতে মানে একদম চবেই মেকআপ চেকআপ কৰিব এগৰাকী একদম পুৰা বিজি হৈ আছে মেকআপৰ কাৰণে পুৰা গণ্ডগোল হৈ গৈছে মানে কোনে ক'ত বহিব এগৰাকী এনেকে চলি আছে মোক অকণমান স্পেচিয়েল অফাৰ দিছে ইহঁতি একদম ব্লেংকেট চ্লেংকেট চব পাৰি লগাব নাজানো মেকআপৰ কাৰণে একদম বহি দিছোঁ এতিয়া কেইঘণ্টাত মই ৰেডি হওঁ একো গম নাপাওঁ আৰু কিমান ঘঁহিব লাগিব হয় একদম বগা হৈ যাম নেকি হে কাৰ নিচিনা হৈ যাম সেইটো কৈ দিয়া আকৌ অসমীয়া হিৰোইন কাৰ নিচিনা হৈ যাম মোখেনে একদম চেমান্তিকা নিচিনা বনাই দিব আপোনালোকে চাই থাককচোন দেই মই চেমান্তিকা নিচিনাই বনো নে কাৰ নিচিনা বনো যিমানে যি নকোৱা খোৱাটো মেইন ৰাইজে একদম মেকআপ চেকআপ বাদ দি খোৱাত লাগিছে হয় নাই খাতে পিতে ঘেৰিকেই হওঁ বুলি টাইপ হৈ গৈছে মানে তাই ৰখিব পৰা নাই কিমান কষ্টকৈ খাবলগীয়া হৈছে নহ'লে মেকআপ যাব মেকআপ খাই লৈছো ষ্টাইল যাব বুলি আপুনি কি নাখায় নেকি খানা কিন্তু চকু লগোৱা নাই মেকআপ কৰি ওলালো এতিয়া একদম যাম লোকেশ্যনত এতিয়া আহি আছো দেই আৰু খুব বেছি 15 মিনিটৰ পিছত আমি লোকেশ্যনটো পাই যামগৈ বহুত মস্তি লাগিছে কেনেকুৱা লাগিছে তোমাক কৈ দে আকৌ বহুত ধুনীয়া লাগিছে অঁ তোমাৰ কেনেকুৱা লাগিছে আহি আছোঁ এতিয়া একদম ফটো চটো মাৰি লওঁ তাৰপৰা দেখাম ক'ত মানে আমাৰ লোকেশ্যনটো কোনটো হৈছে লোকেশ্যনটো ধুনীয়া লাগিছে বাৰু আহি পালোহি আহি বহুত ভাল লাগিছে কাৰণ ইয়াত ঢেৰ মানুহ গোট খাই আছে আজি কাৰণ আমি 14-15 একেলগ হৈ ফটোশ্বুট কৰিম একচুৱেলি ফটোশ্বুটটো এখন মানে ইনষ্টিটিউটৰ আণ্ডাৰত হৈ আছে আৰু সেইখন কি ইনষ্টিটিউট মানে কি হয় চব আপোনালোকক ক'ম গতিকে ভিডিঅ'টো চাই থাকক এয়া হৈছে আমাৰ মানে চবৰে মৰমৰ বাইদেউ নমস্কাৰ মোৰ নামটো পঞ্চী বৰা আমাৰ পৰি বিউটি ক্লিনিকৰ আণ্ডাৰত আজি মানে আমাৰ অলপ মানে ফটোশ্বুট কৰা হৈছে তো পৰি বিউটি ক্লিনিক বুলি ক'লে PBJ মেকআপ একাডেমীৰ কথাও ক'ব লাগিব যিহেতু পৰি বিউটি ক্লিনিকখন মই অ'নাৰ হয় আৰু PBJ মেকআপ যিটো ষ্টুডিঅ' আছে তেওঁ হৈছে প্ৰিয়ংকা বৰা জেন তেওঁ মোৰ ভণ্টি হয় তেওঁ আণ্ডাৰত যিখিনি ষ্টুডেণ্টে মেকআপ মানে শিকিছিল তেওঁলোকে আৰু শিকাখিনিক আমি আজি মানে লৈ আহিছোঁ বাহিৰতে উলিয়াই লৈ আহিছোঁ মানে তেওঁলোকে নিজৰ মানে প্ৰতিভাখিনি কেনেকৈ হেৰি কৰিবৰ কাৰণে চ' সেইকাৰণে আমি চব মানে এনেকৈ এটা আমি দিছিলোঁ মানে এটা এড দিছিলোঁ যে আমি ফটোশ্বুট কৰিম চব বহুতখিনি তেনেকৈ মানে এড হ'ল তাতে তেতিয়া আমি 15 অলমষ্ট আমাৰ 15 মানে হৈছেগৈ এতিয়া আজি চবেই ধুনীয়া ধুনীয়া মেকআপ কৰিছে বহুত ধুনীয়া হৈছে মেকআপখিনি চ' সেয়া আৰু এতিয়া মানে আমি ফটোশ্বুট কৰি আছোঁ আৰু বহুত কম খৰচত আপোনালোকে মেকআপ মানে আৰ্টিষ্ট ল'ব পাৰিব মেকআপ আৰ্টিষ্টো ল'ব পাৰিব মেকআপ শিকিবও পাৰিব শিকিব পাৰিব আৰু দুইটা আছে আপোনালোকৰ ওপৰত নিৰ্ভৰ কৰিব আপোনালোকে এতিয়া কোনটো ছিলেক্ট কৰে কিমান মাৰিলা এতিয়ালৈকে তোমালোকে কিমান মাৰিলা তোমালোকে বহুত মাৰি মাৰিয়ে আছা ৰাইজসকল চব মানে ফটো মৰাত বিজি কোনে কি পজ দিব পাৰে যিমান যি পজ দিব পাৰে সিমান দি আছে আৰু এয়া আমাৰ গ্ৰুপৰ একদম স্পেচিয়েল মেন তোমাৰ নামটো কি কৈ দিয়া একদম বহুত ধুনীয়া একদম ফটোগ্ৰাফাৰ দেই আৰু আজি তুমি নাচনি কিমান মাৰিলা এতিয়ালৈকে গম পাইছা নে কিবা
আজি মোৰ মানে স্পেশাল মোৰ মানে এনেকুৱা লুকটো দিছে কোনে জানে নাই এজনী একদম এয়া তোমাৰ নামটো কি কোৱাচোন পৰিস্মিতা ফুকন একদম তাই মোক মানে বহুত কষ্ট কৰিছে মই এনেকুৱা নহয় আপোনালোকে জানে কিমান ভিডিঅ' দেখি ধুনীয়া ধুনীয়া তাকে তাকে বহুত ধুনীয়াকৈ কৰি দিছে বহুত ভাল লাগিছে আৰু তুমি তুমি ক'ত শিকি আছা সেইটো কৈ দিয়া মই যোৰহাটৰ পি ভি জে মেকআপ একাডেমী প্ৰিয়ংকা বৰা জেইন মেমৰ ওচৰত শিকিলোঁ মেকআপ ইয়াত ফটোশ্বুট হৈ গ'ল এতিয়া লোকেশ্যন চেঞ্জ বেলেগ এটা লোকেশ্যনত আমি সব গৈ আছো এয়া গাড়ী এতিয়া গাড়ীত উঠিলে আমিও এতিয়া গৈ থাকো আমাৰ সব মানে বেলেগ বেলেগকে আছে এখন গাড়ীতে নোজোৰে সেইকাৰণে গৈ থাকো আকৌ বেলেগ এটা লোকেশ্যনত গৈ আছো এখন গৈ আছে এতিয়া আমি যাম বিহু ফটোশ্বুট কে কেনেকুৱা লাগিলে আজিকালি হা তোমাৰ কেনেকুৱা লাগিলে মজা লাগিলে ইয়াতে পুৰা কৰি আছে সিহঁতে মোৰ ভাগৰ লাগিলে দেই বেছি ভাল লাগিছে আজি মই ডাঙৰকে ফুট এটা লৈ ইমান ধুনীয়া লোকেশ্যনটো এইফালে পিছফালে পুৰা ৰীল বনাই আছে এইফালে পুৰা বিশ্বই ফটো মাৰি আছে মই তাৰ নামেই চেঞ্জ কৰি দিছিলোঁ মই পাহৰিয়ে যাওঁ মাজে মাজে আপোনালোকক দেখালোঁ আজি কেনেকুৱাকৈ দিনটো মোৰ পাৰ হ'ল ৰাতিপুৱাই আহিলোঁ একদম বেয়া ভোক লাগিছে এতিয়া আপোনাৰ 5টা বাজিব হ'ল এইটো উপায় নাই বহুত ভাল লাগিলে বহুত ভাল লাগিলে আপোনালোকেও ভিডিঅ'টো চাই কেনেকুৱা পালে যদি ভাল পালে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু এনেকুৱা ধৰণৰ ধুনীয়া ধুনীয়া ভিডিঅ' চাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেন্তে পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে টপ টপ গেলে বাই বাই